Hello, viewers, and welcome back. Continuing my Cambodia travelogue, here is part 4. We are going to Kulen Mountains today. Here we are driving through the countryside near Siam Reap. As you know, we can enable subtitles for the Assamese part, or for that matter, all of it, by clicking the CC button. So if you feel necessary, go ahead and do so. গুড মৰ্ণিং ৰাইজ আজি আমি গৈ আছোঁ কুলেন পাহাৰৰ ওপৰলৈ তাতে এটা ৰিক্লাইনিং বুদ্ধ মন্দিৰ আছে তাকে চাবলৈ যাওঁ বুলি ওলাইছোঁ এতিয়া চাওক ইমান ধুনীয়া চিএম ৰিপৰ এই কাণ্ট্ৰি ছাইডৰ ভিউটো ইয়াতো টিকেট কৰিব লাগিব যাওঁতে এইটো হ'ল টিকেট কাউণ্টাৰ আমাৰ গাইড মিষ্টাৰ চানীয়ে টিকেট কৰি আছে মুৰ্গী মাছ ধুনীয়াকৈ পূৰা আছে এইটো কণী চণী আছে লোকেল মাৰ্কেট অঁ মধুৰি মধুৰি অঁ $1 kilo, $2. No, we don't want too much. We want two. Okay. পেট্ৰল পাম্প নাই চাগে আমাৰ তাৰ নিচিনা ইয়াত বটলত পেট্ৰল ডিজেল বিক্ৰী কৰি আছে এয়া গাড়ীৰ খিৰিকীৰ পৰা বাহিৰলৈ দেখা দৃশ্য আমি অলৰেডি পাহাৰৰ ওপৰত বগাব চুৰু কৰিলোঁ দূৰলৈকে সেউজী ভৰ্তি এতিয়া চাওঁ আকৌ কি কি দেখা পাওঁ ৰাস্তাত এয়া জংঘলৰ মাজেদি পকোৱা ৰাস্তাৰে আমি গৈ আছোঁ আমাৰ কুলেন মাউণ্টেইনৰ ওপৰলৈকে গৈ কিনে কিন্তু বৰ ভাল লাগিছে ৰাস্তাটো যদিও ঠেক আৰু পকোৱা আৰু জংঘলৰ মাজেদি গৈ কিন্তু বৰ ভাল লাগিছে এয়া আহি পালোঁ পাহাৰৰ ওপৰত আৰু নামিয়ে দেখা পালোঁ এয়া গৰুড পক্ষী আৰু নাগ যুদ্ধ কৰি আছে আৰু বাওঁপিনে সেই একেই গৰুড পক্ষী আৰু নাগ যুদ্ধ কৰি আছে এইটো বিষ্ণু হয় ৰিক্লাইনিং বুদ্ধ আছে ইয়াতে এইটো আমি কুলেন পাহাৰৰ ওপৰত আহি পালোঁ এতিয়া আমি এই চিৰিটোৰ ওপৰলৈ বগাব লাগিব দুইপিনে হাতী What's the name of this temple? This is Phnom Kulen. Phnom Kulen. On the top of Phnom Kulen has many places to visit, but this called reclining Buddha. Okay. Reclining Buddha that built in the 11th century. Okay. But this one is a new place, not new, but it's 200-300 years after it was changed from Hindu to Buddha. The Buddhist king in the 11th century built the big Buddha up there on the 3 pieces of rock on the mountain, reclining Buddha. So here we call reclining Buddha or Preh Ang Thom. Okay. Preh Ang Thom. যথেষ্ট পুৰণা মন্দিৰ ৰিক্লাইনিং বুদ্ধ আছে 300 বছৰ হৈ গৈছে বনোৱা এটা আগতে হিন্দু আছিল তাৰপিছত আকৌ বোলে বুদ্ধ কৰি দিলে ইয়াত এনেকুৱা চলিয়ে থাকে বহুত যি দেখা গৈছে
পক্ষী আছে ভিক্ষা খুজি আছে তলৰ পৰা বগাই আহিলোঁ বহুতকেইটা চিৰি প্ৰায় 100টামানে হ'ব ওপৰত আহি পালোঁ এটা বুদ্ধ মন্দিৰ তাত আমাৰ গাইড চানীয়ে সেৱা কৰিব ধৰিলে চাওঁচোন তেখেতে কি কয় এই মন্দিৰৰ বিষয়ে তেখেতে এতিয়া আমাক দেখালে এইটো এটা ভৰি চাপ বনোৱা আছে তেখেতে ক'লে যে এইটো 11 শতাব্দীত বনোৱা হৈছিল এইটো হ'ল বুদ্ধৰ সোঁ ভৰি চাপ আৰু বাওঁ ভৰি চাপটো আছে আপোনাৰ এংকৰ ৱাটাৰৰ ওচৰত আৰু এটা মন্দিৰ যাৰ নামটো হ'ল ফেনম বা খে তাতে বাওঁ ভৰি চাপটো আছে আৰু ইয়াতে মানুহে এই ৰেইলিং আৰু মন্দিৰটো পিছত বনাই দিছে তেওঁলোকৰ নামবিলাক সেই ওপৰত লিখা হৈছে আৰু তেওঁলোকে এই জীৱনত ভাল কৰ্ম আৰ্জিবৰ কাৰণে এই সুকৰ্মটো কৰিছিল What about all those carvings? New. There's Is a it Buddha New. that they offer by people later on. Oh. Not original. It's a new Buddha. So from here we have the Buddha who calling us to witness, but it's the beginning point that we pray to the Buddha on the top by you stick the incense here, burns and pray, and then we go to visit him on the top. Can we burn also? Yeah, everybody can have it now. আমাৰ গাইডে ক'লে ওপৰত যোৱাৰ আগতে ইয়াতে এবাৰ সেৱা কৰি ল'ব লাগে এইটো এটা পিছত বনোৱা মন্দিৰ এইটো হ'ল ষ্টাৰ্টিং পইণ্ট তেওঁলোকৰ মতে এনেকৈ আঁঠু কাঢ়ি পেলাই পূৰ্বপুৰুষৰ ভাল হওক আশীৰ্বাদ বিচাৰি এনেকৈ সেৱা কৰে ওপৰত যোৱাৰ আগে আগে আমাৰ নিচিনাকৈ নকৰে যদিও আমাক দেখাই দিছে আৰু কেনেকৈ কৰিব লাগে ইয়াত আমাৰ হিন্দু ভগৱানৰ মূৰ্তিও আছে যেনে ইয়াত দেখা পাইছে শিৱ গণেশ আছে এইটো বিষ্ণু গৰুড় পক্ষী ইফালে গণেশ আছে আৰু ইয়াতে শিৱলিংগ এটা আছে নানীয়ে পানী ঢালে বোলে লিংগত এতিয়া ৰিক্লাইনিং বুদ্ধা আছে সেই ওপৰত এই চিৰিলৈ আমি যাব লাগিব এই চিৰি দি আমি বগাওঁ এই পাথৰকেইটাৰ ওপৰত আছে মন্দিৰটো ওপৰৰ পৰা ভিউটো ইয়াতে আছে ৰিক্লাইনিং বুদ্ধা খহি গৈছে ইমান বছৰ পুৰণা এইটো ভৰি ইলেভেন চেঞ্চুৰীৰ বনোৱা তাৰমানে 900 বছৰ হৈ গ'ল এইবিলাকে ইয়াৰ প্ৰকাণ্ড পাথৰ ইয়াৰে ক'ৰবাত কুৱেৰিটো আছিল য'ৰ পৰা পাথৰ কাটি পেলাই এই আংকৰ ৱাটাৰলৈ লৈ গৈছিল তাৰ মন্দিৰটো বনাবলৈ এইটো এনেকৈ দেখা যায় ধুনীয়া বতাহ মাৰি আছে দূৰলৈ দেখা পায় গোটেইখিনি জংঘল পাহাৰবিলাক আছে ঘৰো আছে কিছুমান মানুহৰ কিন্তু পুৰা ঘন জংঘল
এই জালুকৰ নিচিনা এটা পাম ট্ৰিৰ পৰা হয় আমাৰ তাতো হয়নে নহয় বা ডাঙৰ ডাঙৰ হয়গৈ কিবা এইটো চিনি পোৱা নাই আমাৰ তাত দেখা নাই যদিও জংঘলত থাকিব পাৰে এতিয়া মিডিয়াম চাইজ হৈ গৈছে এইটো অলপ ডাঙৰ এইটো অলপ সৰু হৈ আছে এইটো পাথৰৰ ওপৰত পৰা ৰুটছ জমা হৈ গৈছে দেখাত কিমান পুৰণা নিচিনা লাগে আমি আহি পালোঁ হেল্ল' ডগ এতিয়া আমি এই 1000 লিংগা আছে বুলি কৈছে ইয়াতে মানে এই নদীটোৰ যোনটো পানীটোৰ একেবাৰে আংকৰ ৱাটাৰলৈকে গৈছিলেগৈ ইয়াতে তলত পাথৰত শিৱলিংগ কিছুমান কাটা আছে এই তেওঁলোকৰ বিশ্বাস আছিল যে যেতিয়া পানীটো তাৰ ওপৰেদি যায় সেয়া পিউৰিফাই হৈ যায় আৰু চবৰে পাপ ধুই পেলায় এই পানীয়ে গৈ পেলাই আমি যে আংকৰ ৱাটাৰত আছিলোঁ তাৰ হেল্ল' Sorry, I don't understand. Huh? No guide. Thank you. I got guide, Mr. Sunny. ইয়াতে পানীটো পিউৰিফাই হৈ গৈছিল বুলি কৈছে যে 1000টা লিংগৰ তলত পাথৰ কাটা আছে পানীটো এতিয়া আমি মানে ছিজন ষ্টাৰ্ট হোৱা নাই শুকান বতৰত তেতিয়াহে দেখা পায় পানী তলত অলপ অলপকৈ দেখা পোৱা গৈছে এই সৰু সৰু এসোপা লিংগ আছে এনে গোটেইখিনি আছে This river goes up to Angkor Wat. Yeah, this flow down from the top of the mountain all the way down to the bottom and go through the Angkor National Park. And from Angkor National Park, continues flow all the way down to the Tonle Sap Lake. And from Tonle Sap Lake, flow down to Mekong River. And from Mekong River, flow down to the South China Sea. You're right. So this been become holy water. Have been purified by the thousands of linga. And this place made in 9th century. The King Jayavarman II ruled the country from 802 AD until 850. 800 শতাব্দীৰ শেষৰ পিনে এইখিনি জেগাত খেমেৰ কিংডম যদিও আছিল বহুতকেইটা মানে টুকুৰা টুকুৰি হৈ আছিল তেতিয়া এইখিনি জেগাত শৈলেন্দ্ৰ ডাইনেষ্টিৰ ৰজাই খেমেৰ ৰজাক হৰাই পেলাই জয়বৰ্মন দ্বিতীয় যোনে এই যাৰ কথা আমাক চানি মাত্ৰ কৈ আছিলে তেখেতক জাভাল পঠিয়াই দিলে জাভা মানে আজিকালি ইণ্ডোনেছিয়াৰ ওচৰত যোনটো জাভা তালৈ পঠিয়াই দিলে তাৰপৰা তেখেতে বহুতখিনি কথা শিকি মেলি আৰু ইণ্ডোনেছিয়াৰ তাৰে ৰজাৰ ছাপৰ্ট লৈ পেলাই আকৌ আহি ইয়াতে নিজকে ইয়াতে মানে এই কুলেন পাহাৰত আহি পেলাই নিজকে দেৱৰজা মানে গড কিং ডিক্লেয়াৰ কৰিলে আৰু গোটেই খেমেৰ ৰাজ্যকেইটা একতা আনিলে আৰু ইয়াৰ পৰাই আৰম্ভ হ'ল এই খেমেৰ কিংডমটো 802 AD তেতিয়াৰ পৰা 500 বছৰ 1432 ADলৈকে আমাৰ এই এংকৰ কিংডমটো চলিলে এংকৰ মানে এই খেমেৰ কিংডমটো যোনটো আমাৰ হিন্দু প্ৰভাৱত আছিল এইটো মষ্ট প্ৰবেবলি হিন্দু প্ৰভাৱটো জাভাৰ পৰা জয়বৰ্মন দ্বিতীয় লৈ আহিছিল এনেকুৱা সৰু সৰু গুটি এনেকুৱা কৰি দিছে ইয়াতে অকণমান ডাঙৰ আছে আৰু আগলৈ ডাঙৰ আছে পানীৰ তলত এইটো কেমেৰাত দেখা নাপায় আমি ওপৰৰ পৰা চকুৰে দেখা পাইছোঁ টয়লেট বিচাৰি আমি ক'ত আহি পালোঁ জংঘলৰ ভিতৰত মানুহৰ ঘৰ আছে নেকি কি হয় লাওৰ নিচিনা লাওৰে জাত হয় পেশ্যন ফ্ৰুট বুলি কেনে জানিলে চিনি পোৱা নাই সিহঁতৰ ভাষা এটাও পাৰে এইটো পইচা দিব লাগে নেকি টয়লেট
অঁ সেইটো অঁ কিবা কৈ আছে No. No give. Huh? 11,000. No 1,000. 11,000. অঁ ৰাউণ্ড ফিগাৰ নহয় সেয়া স্প্ৰিং আছে পানী মাটিৰ তলৰ পৰা ওলাই আছে পানী একদম ক্লিয়াৰ Spring like this all year round. ইটছ কোল্ড ৱাটাৰ অঁ হট ৱাটাৰ Cold, cold. কোল্ড You can touch it. মাটিৰ তলৰ পৰা ওলাইছে পানী এই চাওক তলৰ I can put my feet. What's your thing? What is this? Sand, spring. অঁ But Yeah. never got তলৰ পৰা বগা ground বালি water. It's always clear water. একদম চাফা পানী ওলাই আছে It's মাটিৰ like তলৰ this পৰা all year round. ৰাস্তাৰ পৰা মাছ পোৰা লৈ আহিছিলোঁ এতিয়া ইয়াতে পিকনিক লাঞ্চ আৰু ইয়াতে অৰ্ডাৰ কৰি আছোঁ এইবিলাক অৰ্ডাৰ কৰি আছোঁ এতিয়া আমি ৱাটাৰফলৰ কিনাৰতে বহি খাম সৰু ৰেইনব' এটা দেখা পোৱা গৈছে আমি এইফালে নামি আহিছোঁ ধুনীয়া ভিউ এটা চাওঁ ইয়াতে এটা ৰেইনব' এটা ফৰ্ম হৈছে ৱাটাৰ স্প্ৰে দি পেলাই কেমেৰাত অলপ আহিছে চাগে এতিয়া ৱাটাৰফলটো চাওঁ বেছি ওখ নহয় কিন্তু ভলিউম বহুত আছে What's the name of this waterfall? Kulen waterfall. Kulen waterfall. Yes. এইটো ফাৰ্ষ্ট ষ্টেপ হয় এইটো বেছি ওখ নহয় অকল 2 মিটাৰ ছেকেণ্ডটো এইটো আছে এইটো 18 মিটাৰ্ছ আছে বোলে এতিয়া আমি তললৈ যাম ৰেইনব'টো ইয়াত বেছি ভালকৈ দেখা পায় কেমেৰাত আহিছে চাগে অলপ চলপ এইখিনিৰ পৰা আৰু অলপ ভালকৈ দেখা পোৱা গৈছে ৰেইনব'টো এই ওপৰেদি নামি আহিছোঁ আমি এনেকৈ গৈ পেলাই আমাৰ ডগী মহাৰাজা আমাৰ পিছে পিছে আহি আছে এনেকৈ যাব লাগিব তললৈ এইফালে নামি আহিলোঁ আৰু এই ষ্টেপছকেইটালৈ তলত গ'লে ৰাইট ছাইডে দেখা পাম এয়া তলত আহি পালোঁ এয়া ফাৰ্ষ্ট ভিউ আৰু আগলৈ যাওঁ বলক হেল্ল' নাই আৰু দিলোঁ আৰু যিমানখিনি পাৰোঁ আমাৰ পিছে পিছে আহি আছে তলৰ পৰা ৰেইনব'টো দেখা নাপায় আৰু আগলৈ যাওঁ বলক ফটো শ্বুট কৰিব আহিছে লোকেল ছোৱালী বাহ বতাহ পূৰা আৰু ওচৰত যাব পাৰি নেকি চাওঁ একদম মিষ্টে কভাৰ কৰি দিছে চাউণ্ড শুনা পাইছে চাগে এয়া চাওক